नमस्कार सुपर प्रमेटिनर खोटिया स्टूडियो में पापोरी ब्रेकिंग न्यूज़ डॉक्टर हंगिता कांडर अभिजुक नामा दाखिल अदालत तारु एकोन परिपूरक अभिजुक नामा दाखिल अदालत दाखिल कोरीले फॉरेंसिक रिपोर्ट हंगिता डॉक्टर वॉइस सैंपल ग्रहण और अनुमति वॉइस सैंपल ग्रहण और अनुमति पक्षो अदालत चिकित्सक दम्पति घर सीसीटीवी फुटेजर ऑडियो रिजाय सब आरोपी वॉइस सैंपल संग्रह आवेदन कर तदंतकारी विषय पुनर्बार कैसो डॉक्टर हंगिता कांडर अभिजुक नामा दाखिल अदालत और एन পূৰক অভিযোগনামা দাখিল কৰা হৈছে আদালতত দাখিল কৰিলে ফৰেনসিক ৰিপৰ্ট সংগীতা দত্তৰ ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি প্ৰদান কৰিছে পক্ষ আদালতে ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি দিয়া হৈছে চিকিৎসক দম্পতীৰ ঘৰৰ সিসিটিভি ফুটেজৰ অডিঅ' ৰিজাই চাব আৰক্ষীয়ে ভয়েস স্যাম্পল সংগ্ৰহৰ বাবে তদন্তকাৰী বিষয়ে আবেদন কৰিছিল অৰ্থাৎ যেতিয়া সিসিটিভি ভিজুৱেল লোৱা হৈছিল সেই সময়ছোৱাত তাত কণ্ঠ সংলগ্ন হৈ আছিলে সেই কণ্ঠ সংগীতা দত্তৰ নে আন কাৰোবাৰ সেয়া জানিবৰ বাবে ভয়েস স্যাম্পল বা ভয়েস যিহেতু এতিয়া শেহতীয়াকৈ আমি কৈছোঁৱে এখন পৰিপূৰক অভিযোগনামা দাখিল কৰা হৈছে আৰু লগতে তেওঁৰ ফৰেনসিক ৰিপৰ্ট আদালতত দাখিল কৰা হৈছে ফৰেনসিক ৰিপৰ্ট সংগীতা দত্তৰ ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি সংগীতা দত্তৰ ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি পক্ষ আদালতৰ ডক্টৰ সংগীতা কাণ্ডৰ অভিযোগনামা দাখিল আৰু আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ এখন পৰিপূৰক অভিযোগনামা দাখিল কৰিব আৰু আদালতে দাখিল কৰিছে ফৰেনসিক ৰিপৰ্ট আদালতে দাখিল কৰিছে ফৰেনসিক ৰিপৰ্ট সংগীতা দত্তৰ ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ ভয়েস স্যাম্পল গ্ৰহণৰ অনুমতি পক্ষ আদালতৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम
है जिसके लिए है, मन में करुणा जिसके हाथ में है। जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में कर जाएगी नाम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में গোলাঘাটৰ কাৰ্যালয়ত বিজেপি বিধায়কে ভোজ ভাত খোৱাৰ পাছত এতিয়া হোৱা ধোৱা লাগিছে সংগঠনত। গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে কঠোৰ হৈছে কেন্দ্ৰীয় সমিতি। কেন্দ্ৰীয় সমিতিয়ে জাৰি কৰিছিল কাৰণ দৰ্শোৱাৰ জাননী, কিন্তু জাননীৰ উত্তৰত অসন্তুষ্ট হৈ কঠোৰ সিদ্ধান্ত কেন্দ্ৰীয় সমিতিৰ। গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকক অব্যাহতি দিলে কেন্দ্ৰীয় সমিতিয়ে। তৎকালীনভাৱে বলবৎ হোৱা সভাপতি সম্পাদকক এবছৰৰ বাবে অব্যাহতি, আছুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকত লোৱা হৈছে এই সিদ্ধান্ত। পুনৰ কৈছো, সদৌ অসম ছাত্ৰ সন্থাৰ গোলাঘাটৰ কাৰ্যালয়ত বিজেপি বিধায়কে ভোজ ভাত খোৱাৰ পিছতে হোৱা ধোৱা লাগে। গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে কঠোৰ হৈছে এতিয়া কেন্দ্ৰীয় সমিতি। কেন্দ্ৰীয় সমিতিয়ে জাৰি কৰিছিল কাৰণ দৰ্শোৱাৰ জাননী। ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ কোনো ৰাজহুৱা কামত বা অনিমন্ত্ৰিতভাৱে কোনো ৰাজনৈতিক দলৰ সদস্য আহিব পাৰে, সেইটো সৌজন্যতাৰ খাতিৰত ছাত্ৰ সন্থাৰ কাৰ্যালয়ত কোনোবা আহিলে তাত আমাৰ বাধা দিবলগীয়া নাই। কিন্তু ছাত্ৰ সন্থাই কোনো কাৰণত কোনো ৰাজনৈতিক দলৰ সদস্যক কোনো অনুষ্ঠানলৈ বা নিজৰ কাৰ্যালয়লৈ নিমন্ত্ৰণ জনাই অনাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। যিহেতু সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত এগৰাকী মন্ত্ৰী আৰু এগৰাকী চৰকাৰী দলটোৰে বিধায়কক নিমন্ত্ৰণ জনাই আনি ভোজ ভাত খোৱা হৈছে, এই কথাটোৱে ছাত্ৰ সন্থাৰ অৰাজনৈতিক যিটো চিন্তা তাত আঘাত আনিছে। যিদিনাখনে বিষয়টো আমি অৱগত হৈছোঁ সেইদিনাখনে ছাত্ৰ সন্থাৰ সংবিধানৰ নিয়ম অনুসৰি তেখেতসকলক কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে এটা নিৰ্দিষ্ট সময় দি। আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাৰ আগে আগে সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকে তেওঁলোকৰ কাৰণ দৰ্শাই নিজৰ লিখিত উত্তৰ আমাক জমা দিছিলে। সেই উত্তৰত আমি সন্তুষ্ট নহয় আৰু স্পষ্টভাৱে এই কথাটো বুজা গৈছে যে তেওঁলোকৰ নিমন্ত্ৰণ ক্ৰমে ৰাজনৈতিক দলৰ ব্যক্তি দুগৰাকী আহি তাত উপস্থিত হৈছে, যিটো ছাত্ৰ সন্থাৰ নীতি আদৰ্শৰ পৰিপন্থী আৰু আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকক এবছৰৰ কাৰণে অব্যাহতি প্ৰদান কৰা হৈছে আৰু এগৰাকী উপসভাপতি আৰু এগৰাকী সহকাৰী সাধাৰণ সম্পাদকক কাইলৈৰ ভিতৰত তেওঁলোকক ভাৰপ্ৰাপ্ত সভাপতি ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে দায়িত্ব অৰ্পণ কৰা হ'ব। আৰু পুনৰ আছুৰ মুখ্য উপদেষ্টা হ'ব সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। আছুৰ কাৰ্যনিৰ্বাহকক মুখ্য উপদেষ্টা হিচাপে প্ৰস্তাৱ গ্ৰহণ, বয়সক কেন্দ্ৰ কৰি বিতৰ্কৰ সৃষ্টি হৈছিল। মৰিগাঁও অধিৱেশনৰ পূৰ্বে মুখ্য উপদেষ্টা পদক লৈ বিতৰ্কৰ সৃষ্টি হৈছিল। আছুৰ কাৰ্যনিৰ্বাহকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। শিক্ষা বিভাগৰ বিৰুদ্ধে আছুৰ আন্দোলন ঘোষণা, মাধ্যম বিতৰ্কক লৈ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা আছুৰ। 24 জানুৱাৰীত দাহ কৰিব কেবিনেটৰ সিদ্ধান্তৰ প্ৰতিলিপি। এটা সিদ্ধান্ত গ্ৰহণ কৰি থৈছিলে যে সদৌ অসম ছাত্ৰ সন্থাত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ সেৱা আৰু পৰামৰ্শৰ প্ৰয়োজন আছে। গতিকে তেখেতক সাধাৰণ সভাৰ অধিৱেশনে পৰামৰ্শ আগবঢ়াইছিল যে তেখেতে ছাত্ৰ সন্থাত নিজৰ সেৱা আগবঢ়াই যাব লাগে। আজি কাৰ্যনিৰ্বাহকে আমি সেই প্ৰস্তাৱটোতে পুনৰ সহমত জনাই
আমি সিদ্ধান্ত গ্রহণ করেছো যে ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্য ছাত্র সন্থার মুখ্য উপদেষ্টা হিসাবে কার্যভার গ্রহণ করে যাবর কারণে অনুরোধ জানা হব। আজির কার্যনির্বাহক সভায় ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্যক মুখ্য উপদেষ্টা হিসাবে কার্যভার গ্রহণ করে যাবর কারণে অনুরোধ জানাইছে আর তখেতে কি সিদ্ধান্ত গ্রহণ করে আপনার জানাব। আজি কেবল সেই সিদ্ধান্ত আজি কার্যনির্বাহকে তেনে কোনো সিদ্ধান্ত গ্রহণ করে। 24 জানুয়ারি তারিখে সমগ্র কেবিনেট সিদ্ধান্ত মাতৃভাষা মাধ্যম আঁতৰাই ইংরাজীত অঙ্ক বিজ্ঞান পড়াবলৈ লোৱা কেবিনেট সিদ্ধান্তর প্রতিলিপি দাহ করা হব। 27 জানুয়ারি তারিখে সাইকেল সমদলের সঙ্গে অঞ্চলে অঞ্চলে সজাগতা সৃষ্টি করা হব, ইয়ার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করা হব। 1 ফেব্রুয়ারি তারিখে প্রতিখন জিলা ছাত্র সন্থায় জিলা সদরত বিক্ষোভ কার্যসূচী রূপায়ণ করব। 5 ফেব্রুয়ারি তারিখে মাতৃভাষা মাধ্যমক করা অবহেলার প্রতিবাদত আর ষষ্ঠ শ্রেণীর পৰা অঙ্ক আর বিজ্ঞান ইংরাজি মাধ্যমত পড়ার সিদ্ধান্ত প্রত্যাহার করার দাবিত শিক্ষামন্ত্রী রনুজ পেগুর প্রতিখন জিলা ছাত্র সন্থায় প্রতিমূর্তি দাহ করব। 10 ফেব্রুয়ারি তারিখে প্রতিখন জিলা ছাত্র সন্থার সতীর্থ সকল স্থানীয় রাইজক লগত লৈ স্থানীয় রাইজর অভিভাবকত্ব। 10 ফেব্রুয়ারি তারিখে পুয়া 6 বজার সন্ধ্যা 7 বজালেক 13 ঘণ্টা অনশন কার্যসূচীত বহিব। ফেব্রুয়ারি মাহর শেষর ফালে গুয়াহাটীত মাতৃভাষা মাধ্যম প্রত্যাহার ও প্রত্যাহ্বান শীর্ষক এক সভার আহ্বান করা হয়েছে। সেই সভাত আগশারীর বুদ্ধিজীবী আগশারীর শিক্ষাবিদ শিক্ষাগুরু সকলে অংশগ্রহণ করব আর তার জড়িয়ে সরকারক মাতৃভাষা মাধ্যমক অবহেলা নকরিবলে সকিয়াই দিয়ার সমান্তরালভাবে হঠকারী সিদ্ধান্ত প্রত্যাহার করবলে দাবি জানা হব। আর ইমানতো যদি সরকারের শুভ বুদ্ধির উদয় নহয় তাহলে মার্চ মাহর শেষত গুয়াহাটীত কেন্দ্রীয়ভাবে প্রতিবাদী সমাবেশ আয়োজন করা হব আর ধারাবাহিকভাবে প্রতিবাদ অব্যাহত রাখা হব। রাম মন্দিরের প্রাণ প্রতিষ্ঠালে মাজত আর দুটা দিন। আর মাজত মাজত দুটা দিন আছে। সোমবারে মুক্তি হব বহু প্রতীক্ষিত অযোধ্যা রাম মন্দির। রামলালার প্রাণ প্রতিষ্ঠার প্রাক্ষণত এটা রামময় হয়ে পড়েছে সমগ্র দেশ আর সর্বদাতে এটা রামময় হয়ে পড়েছে অযোধ্যারপাও আমি দেখাই গেছো। আমার জ্যেষ্ঠ সাংবাদিক গীতাশ্রী তালুকদার আছে, আমি ভিজুয়ালস দেখাইছো, ন ন দৃশ্য আছে আমার হাতলে, যু দৃশ্য আমি আপনার দেখাইছো, আরতির দৃশ্য দেখাইছো। রাম মন্দির সোমবারে মুক্তি করা হব। তার পূর্বে এনে ধরনের এটা অযোধ্যা সজায় প্রায় তোলা হয়েছে, এক তাত আধ্যাত্মিক পরিবেশে বিরাজ করেছে, এক অলৌকিক পরিবেশে বিরাজ করেছে, তাত ভক্তর সমাগম ঘটিছে। আনহাতে তাতে আজি দেখবলে পাওয়া গেছিল যে উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথে কৈছিল যে যাতে কোনো লোকে পদব্রজে নাহে, কারণ ভক্ত সকলে যেহেতু পদব্রজে এটা দূর দূরণিরপর আছে, গতি কষ্টর প্রতি লক্ষ্য রাখি আর শীত প্রবাহর প্রতি লক্ষ্য রাখি খোজকাড়ি আহিবলে বা পদব্রজে আহিবলে মানা করেছে। লগতে কৈছে যে অনুমতি নোলাক বা প্রশাসনক নজনাক নাহিব, যিকোনো ধরনের অপ্রীতিকর ঘটনা যাতে সংঘটিত নহক, গতি তেনেবর নিষেধাজ্ঞা আছে বারো, কিন্তু তার মাজতে কিন্তু ভক্ত রই থাকা নাই, ভক্ত সকল আহিছে আর এক যেহেতু অযোধ্যার যে পরিবেশ সেই পরিবেশ পরিবেশ এটা জীবন্ত রূপ দিবলে ভক্ত সকলে চেষ্টা করেছে। গতি যদি আমি দেখাও যে ইমান সুন্দর কিছু দৃশ্যাংশ আমি আপনার আগবাইছো লাইভ ভিজুয়ালস, এইখানে তার মাজত নিরাপত্তার বাবে সুরক্ষার ব্যবস্থার বাবে এনে ধরনের সিকিউরিটি চেকিং চলি আছে, তাত সকলখিনি নিরাপত্তারক্ষী সকলে তা তন্নতন্নক চাইছে যাতে কোনো ধরনের অঘটন সংঘটিত নহক। VIP VVIP সকল আহিব 22 তারিখে, কোন কোন আহিব সেয়া ইতিমধ্যে কোয়াই হয়েছে, এখন দীঘলীয়া তালিকা আছে, বলিউড সেলিব্রিটি আছে, ক্রিকেটার আছে, গতি তালোক আহিব প্রধানমন্ত্রী কথাটা আমি কইছো ইতিমধ্যে। গতি সেই দিনটির বাবে এনে ধরনের এটা সুরক্ষা ব্যবস্থা অধিক কটকটিয়া করে তোলা হয়েছে, নিরাপত্তা ব্যবস্থা অধিক কটকটিয়া করে তোলা হয়েছে, এনে ধরনের তন্নতন্নক পরীক্ষা করেছে। তার উপরেও কিন্তু 22 তারিখলে বলে নহয় এটাই তাত এক সুন্দর পরিবেশে বিরাজ করেছে আর তাত থাকা প্রত্যেকগী ভক্তই ইতিমধ্যে এই অবর্ণনীয় পরিবেশের কথা বর্ণনা করে পড়ছে সংবাদ মাধ্যমের আগত, যে কেনকা ধরনের একটা পরিবেশে তাদের বিরাজ করেছে, যত হৃদয়ঙ্গম করবি যে রামর উপস্থিতি হৃদয়ঙ্গম করবি, রামলালার উপস্থিতি হৃদয়ঙ্গম করবি, রামলালার কথা বা গোটে যেহেতু এটা কবি যে তাত থাকা প্রত্যেকগী লোকে রাম সন্দর্ভতে হোক বা সীতার কথা সীতার কথাই হোক বা লক্ষ্মণের কথাই হোক প্রত্যেকের মুখে মুখে এটা রামায়ণ
জীৱনৰ কাহিনী গতিকে এনেকুৱা ধৰণৰ এটা পৰিবেক্ষিতত বিৰাজ কৰিছে য'ত ঢোলৰ নিনাদত গুঞ্জৰিত হ'ব চৌপাশ নাগপুৰৰ পৰা যিহেতু 111 গৰাকী বাদ্যযন্ত্ৰী আহিব কেনেকুৱা ধৰণৰ প্ৰস্তুতি আমি কৈছো শ্ৰীৰামৰ নামত হ'ব 108টা শিৱলিংগত পূজা অৰ্চনা চলিব গতিকে ভক্তসকলৰ সমাগম আধ্যাত্মিক পৰিৱেশ তাৰোপৰি উপহাৰ তাৰোপৰি বিভিন্ন ধৰণৰ আমি দেখুৱাইছোঁ যিবোৰ কিছু অপৰুগীয়া উপহাৰ আহিছে যেনেধৰণে নেপালৰ পৰা আহিছিলে সীতাৰ বাসগৃহৰ পৰা বুলি ক'ব পাৰি গতিকে তাত বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁলোকে লৈ আহিছিলে তেওঁলোকে কৈছিলে যে আমি যৌতুকত আনিছোঁ এইখিনি সামগ্ৰী গতিকে সেইখিনি আমি দেখুৱাইছিলোঁ আপোনালোকক তাৰ উপৰিও এখন ভোগ থালি আমি আপোনালোকক দেখুৱাই গৈছোঁ তাৰ উপৰিও আমেৰিকান ডায়মণ্ড খচিত এডাল হাৰ এগৰাকী ব্যৱসায়ীয়ে বনাই তৈয়াৰ কৰি উলিয়াইছে গতিকে বিভিন্ন ধৰণৰ খুব সুন্দৰ সুন্দৰ উপহাৰসমূহ আহিছে বিভিন্ন ঠাইৰ পৰা তাৰ উপৰিও আমি কৈয়ে গৈছোঁ যে ৰামনগৰী অযোধ্যালৈ এটা ভক্তৰ আগমন ঘটিছে অৰ্থাৎ এক এনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজ কৰিছে যে ৰামময় হৈ পৰিছে সকলোবোৰ প্ৰভু শ্ৰী ৰামলালাকে প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ আদৰণীয় প্ৰধানমন্ত্ৰীজীকে কৰকমলোঁছে 22 জানুৱাৰী কো সম্পন্ন হোৱা হে স্বাভাৱিক ৰূপে संपूर्ण अयोध्या धाम और पूरे उत्तर प्रदेश और देश में उत्साह का माहौल है। स्थानीय स्तर पर प्रशासन ने और प्रदेश सरकार के मंत्रियों ने पहले से ही यहां पर सारी व्यवस्थाओं को ट्रैफिक का है, सुरक्षा का है और अन्य सभी प्रकार की व्यवस्था को बेहतर तालमेल से आगे बढ़ा करके 22 जनवरी के इस ऐतिहासिक पल के कार्यक्रम को पूरी भव्यता के साथ पूरी दिव्यता के साथ सुरक्षित और सुव्यवस्थित तरीके से संपन्न करने के लिए अपनी तैयारियां लगभग पूरी कर ली हैं। अंतिम चरणों में सारी कार्रवाई उनकी चल रही है और युद्ध स्तर पर इसे हम समयबद्ध तरीके से आगे बढ़ा देंगे। हमको बहुत खुशी होती है कि राम भगवान का प्रतिष्ठा फिर दोबारा होने वाला है तो इसलिए हम सबको बहुत खुश हैं। भजन ऐसा कुछ सुना सकते हैं? मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ राम आएंगे आएंगे राम आएंगे ओ राम आएंगे तो अंगना सजाऊंगा ओ दीप जला के दिवाली मैं मनाऊंगा। आत्मिक आनंदित प्रफुल्लित सबसे खास बात विरासत को संजोते हुए विकास को बढ़ाते हुए ये जो एक पैडलर उन्होंने लॉजी इन्होंने तैयार की है विरासत को सजोते हुए और विकास के साथ जो इन्होंने पूरे अयोध्या जो उपेक्षित अयोध्या थी जिसको उन्होंने ऐसा बना दिया कि अब हर तरह का केंद्र हमारा अयोध्या बनने जा रहा है जिसकी वजह से हम गर्व से कह सकते हैं हम अयोध्यावासी हैं। জ্যেষ্ঠ সতীৰ্থ সাংবাদিক গীতাশ্ৰী তালুকদাৰ অযোধ্যাত আছে পোনে পোনে সংযুক্ত হৈছোঁ গীতাশ্ৰীৰ সৈতে। গীতাশ্ৰী আপোনাৰ ওচৰলৈ আহিছোঁ ৰাম আয়েংগে এতিয়া গুঞ্জৰিত হৈ পৰিছে অযোধ্যাত আমি আপোনাৰ পৰা জানিম আপোনাৰ দ্বাৰা আমি দেখুৱাম আমাৰ দৰ্শকসকলক। গীতাশ্ৰী পাপৰি আপুনি গোটেইখিনি বৰ্ণনা ভাঙি ধৰিছে যে 22 জানুৱাৰী বা 22 জানুৱাৰীৰ আগলৈকে এইকেইখিনি সময়ত কেনেকুৱা ধৰণৰ আয়োজন বা মুখ্যমন্ত্ৰী উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথে কি আহ্বান জনাইছে কিন্তু এই মুহূৰ্তত অকণমান যদি কেমেৰা মই দেখুৱাওঁ এয়া আমি যি ঠাইত উপস্থিত আছো লতা মংগেশকৰ চক আৰু হয়তো আজি এনেকুৱা কল্পনা কৰিব নোৱাৰা পৰিৱেশ এটা ইয়াত আজি কিছু বছৰ আগলৈকে ইয়াত এনেকুৱা মানুহৰ সমাগম এনেকুৱা উৎসাহৰ পৰিৱেশ এটা নাছিল কিন্তু আজি পৰিৱেশী সুকীয়া। আমি ইয়াতে অযোধ্যাৰ যিসকল স্থানীয় ব্যক্তি তেওঁলোকৰ সৈতে আমি কথা পাতিছো তেওঁলোকৰ মনৰ ভাৱ লবলৈ চেষ্টা কৰিছো যে আধ্যাত্মিকতাৰ এই 22 তাৰিখৰ গুৰুত্ব তেওঁলোকৰ কিমান সেইখিনি কথা তেওঁলোকে কৈছে যে অপেক্ষাৰ অন্ত পৰিছে যুগৰ 500 বছৰীয়া অপেক্ষাৰ অন্ত পৰিছে সেয়া হয় কিন্তু লগতে এতিয়া চৰকাৰৰ উদ্যোগত প্ৰশাসনৰ উদ্যোগত তেওঁলোকৰ কেনেকুৱা ধৰণৰ উন্নয়ন হৈছে তেওঁলোকৰ বেপাৰ বাণিজ্যৰ পৰা আৰম্ভ কৰি গোটেইখিনি ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ কেনেকুৱা ধৰণৰ এটা উন্নয়ন তেওঁলোকে দেখিছে সেইখিনি বাৰু কথা কওঁ কিন্তু এই মুহূৰ্তত ইয়াত ৰাম ভক্তসকল আছে মই তেওঁলোকৰ পৰা তেওঁলোকৰ কথা অকণমান জানিম কাহাঁ চে আয়ে হে আপ লোগ মহাৰাষ্ট্ৰ জালনা চে মহাৰাষ্ট্ৰ চে আয়ে হে কব আয়ে হে মই দো দিন হো গয়া আয়া ৱালা হুঁ
कहाँ कहाँ कब तक रहेंगे आप? हम 22-23 तारीख तक रहेंगे, रामलला का उद्यापन होके ही घर को जाएंगे। अच्छा लग रहा है मन में? अच्छा लग रहा है, अच्छा लग रहा है, 5 वर्ष है जब 22 तारीख को रामलला आएंगे। जय श्री राम। आप बताइए, जय श्री राम ध्वनि, आप बताइए आप कहाँ से? আমি কলকাতা থেকে এসেছি এখানে, আমাকে খুব ভালো। কলকাতা থেকে এসেছি, আপনি বলুন একটু যে আপনার আপনার অভিজ্ঞতাটা কি রকম? অনেক ভালো আমাকে জায়গা লাগছে, আর আমি বলবো আপনি যদি এখানে আসেন একদম এখানে ভিজিট করুন, আপনার ইনফ্রাস্ট্রাকচার বা এখানে সব জিনিসটা অনেক ভালো হয়ে গেছে, অনেক ভালো লাগছে এখানে। আমি এখানে 22 তারিখ থেকে এখানে চলে যাব বাড়ি, অনেক ভালো লাগছে। বিভিন্ন মহারাষ্ট্রের পরা, কলকাতার পরা, কোন কোন ঠাইর পরা আহা নাই, বিভিন্ন ঠাইর পরা লোক সকল আহিছে আর তেওঁলোকে এনেকৈ গুট খাইছে হি তেওঁলোক। আপলোক আপলোক কাহাঁ সে? हम लोग लोकल गए हैं। लोकल है तो आप तो अच्छी तरह से हम लोगों को बता पाएंगे कि यहाँ क्या कुछ है और क्या कुछ था, क्या कुछ होने वाला है, और अभी आप लोगों को कितना सहायक हुआ है कि ये भी 22 तारीख का अनुष्ठान है, तो आप लोगों को कैसी आपकी लाइफ में चेंजेस आई है? चेंजेस क्या, भगवान आ रहे हैं, हमारे मर्यादा पुरुषोत्तम श्री राम आ रहे हैं, इससे ज्यादा खुशी हम लोगों को क्या हो सकती है। और बीजेपी का हम लोग बहुत बहुत धन्यवाद कर रहे हैं कि ये लोग हमारे भगवान को हमारे सामने ला दिए, और इसके लिए जय श्री राम, जय श्री राम, जय श्री राम। तभी बता रहे अपेक्षा आप लोग जो प्रतीक्षा कर रहे थे वो प्रतीक्षा 500 साल से है। 500 नहीं, जब से पृथ्वी ये पृथ्वी उस आई है तब से, जब से हम लोग मतलब मनुष्य योनि का जन्म हुआ है तब से हम लोग यही सोच रहे हैं कि हमारे प्रभु श्री राम कब यहाँ आएंगे, और बहुत बहुत बिल्कुल बिल्कुल बहुत बहुत हम लोग खुश हैं। स्थानीय व्यक्ति पर आरम्भ कर विभिन्न परिवेश चाकी चलि बंति प्रचलन कर रखा हुई से, सेल्फी बहुते तुली से, ফটো তোলা ইয়াত এটা পয়েন্ট হয়ে পড়ছে, তেওঁলোকে বহুতে ফটো তুলিছে আর এয়া এনেকৈ দেখা গৈছে। এটা অপেক্ষা মাথু পাপড়ি আপুনি বাকিখিনি কথা কৈছে মানে কি ধরনের আয়োজন করেছে, 7,000-9,000 লোকর আয়োজন ইয়াত? হয় গীতাশ্রী, 7,000-9,000 লোকর আয়োজন, আর এটা যেটা অভূতপূর্ব পরিবেশ আপনি আমাকে দেখাইছে এটার প্রায় আসলে 22 জানুয়ারি বলে নহয় এনে ধরনের তাদের অপেক্ষা করেছে, যে যুগ যুগান্তর ধরে অপেক্ষা করে আসছিল, আর সেই দিনটোর আহি পড়েছে, আর যার ফলত উৎফুল্লিত হয়ে পড়েছে। আপনি দেখাইছে মহারাষ্ট্রের আহিছে, কলকাতার আহিছে, আর বিভিন্ন ঠাইর পর লোক গেছে, গৈছে। আমি এবার আপনার জড়িয়ে আমি সামগ্রিক পরিবেশ দেখাব বিচারিছো, যাতে প্রত্যেকের মনত এই মুহূর্তে গুঞ্জরি উঠে রাম নাম ধ্বনি, কারণ ইমান এটা আধ্যাত্মিক পরিবেশের মাজ আপনি আছে গীতাশ্রী, আমি গোটে পরিবেশ চাব বিচারি। যি সকল দর্শকে ঘর বহি চাই আছে, যি সকলের মনত এখিনি কথা আছে যে অযোধ্যার পরিবেশ কেনেকুয়া, আমি আপনাদের ঘর বহি আমার টিভির জড়িয়ে আমার টিভির স্ক্রিনের জড়িয়ে আপনি আমি আপনাদের দেখাম যে অযোধ্যার পরিবেশ কেনেকুয়া। আর গীতাশ্রী একটা উল্লেখনীয় কথা আপনি কৈছে, প্রধানমন্ত্রীগুলি একটা কথা কৈছিল যে যখন ভক্ত আহিব নোৱাৰিব 22 তারিখে, কারণ যেহেতু কিছু নিষেধাজ্ঞা আছে, গতি ঘর বহি আপনাদের চাও, ঘর বহি অযোধ্যার পরিবেশ আপনাদের অনুভব করক, আর আপনি আমাক দেখাইছে অসমবাসী রাইজে দেখিব নিউজ 18-এর জড়িয়ে, গীতাশ্রী আপনার জড়িয়ে আমি আমার দর্শকসকলক দেখাম ঘর বহি। নিশ্চয়কৈ, আৰু আৰু যিহেতু আমি অযোধ্যাৰ পৰিবেশ অকণমান কেমেৰা আমি সেইফালে সেইফালে ঘূৰাম, আমি এই এই যি ইয়াত জাম দেখিছে, জয় শ্ৰীৰাম ধ্বনি খালি মানুহৰ মাজত আধ্যাত্মিকতাৰ পৰিবেশ, ভাল লগা এটা পৰিবেশ, আৰু সকলোৱে এটা কথা এই মুহূৰ্তত তেওঁলোকৰ মনত আছে যে এই অপেক্ষা অপেক্ষা আছিলে দীৰ্ঘদিনীয়া, আৰু এনেকুৱা ভিৰ তেওঁলোকে হয়তো বহু অপেক্ষাৰ অন্তত তেওঁলোকে হয়তো দেখিছে, এনেকুৱা ভিৰ এটা কল্পনা কৰিব নোৱাৰা। আজি কিছু বছৰ আগলৈ যদি আমি উভতি যাওঁ ইয়াৰ পৰিবেশ একেবাৰে সুকীয়া আছিলে, কিন্তু আজি আজি ইয়াত ৰাম নাম গুঞ্জৰিত হৈছে আকাশে বতাহে। আৰু আমি যেতিয়া আমি আজি আহি উপস্থিত হৈছিলোঁ সেই অযোধ্যাত, বা যি বাটেৰে আহিছোঁ, হাইৱেৰে আহিছোঁ, আমি দেখিছোঁ ৰাজপথত বহুজনে তেওঁলোকে একো একোখন পতাকা লৈ তেওঁলোকে পদব্ৰজে আগবাঢ়িছে, তেওঁলোকে খোজকাঢ়ি আহিছে, বা লগতে আমি দেখিছোঁ যে চাৰিওফালে আমি বেনাৰ পোষ্টাৰ হওক বা এই যি 22 জানুৱাৰী যে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হবলৈ গৈ আছে সেই দিনটোৰ বাবে নিজা নিজাকৈ সকলোৱে আয়োজন কৰিছে। ইয়াত আৰু লোক আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ অকণমান যত্ন কৰোঁ। আপ কাহাঁ সে? আসাম সে। আপুনি অসমৰ পৰা? অসমৰ পৰা আহিছো। অসমৰ পৰা আহিছে পাপৰি, আমি পাইছো অসমৰ পৰা। আপুনি কেতিয়া আহিলে? মই কালি আহিছো। ক'ত থাকে অসমৰ? অসমৰ মই মাজুলী। মাজুলীৰ পৰা আহিছে, মাজুলীৰ পৰা আমাৰ সত্ৰাধিকাৰ সকলো আহিছে।
আহিছে কিন্তু মই অকলে আহিছো তেওঁলোকৰ লগত অহা নাই মই অকলে আহিছো তো মই আসলে বেংগালোর থাকো তারপর ডাইরেক্ট আইসো আজি এসপ্তাহ দশ দিন হয়েছে বেঙ্গালোর গেছিল বেঙ্গালোর পর ইয়ালে আইসো ইয়াত আগতে আহি পাইছে নে আপুনি ইয়াত আগতে অহা নাই নতুন আইসো প্রথম আইসো আপনার মনত কেনেকুৱা লাগি আছে মানে কি কম আৰু মানে ভাষা বুজাব নোৱাৰি মানে ইমানে ভাল লাগিছে মানে বেলেগ এখন দুনিয়া থকা যেন লাগিছে মানে মন প্ৰাণ শান্তি হৈ গৈছে এফালে পানী নয়াঘাট আছে গা ধুইছো ইমান ঠান্ডা মানে হলেও ঠান্ডা অনুভৱ হোৱা নাই একদম মজা লাগি গৈছে জয় শ্ৰীৰাম মাজুলীৰ পৰা তেখেত যিহেতু আহিছে আমি মাজুলীৰ চাৰিওফালে আধ্যাত্মিকতা পৰিৱেশ আমি জানো আৰু এতিয়া আমি অযোধ্যাৰ কথা যেতিয়া কওঁ সকলোৰে মুখে মুখে এই নিশা এয়া দহ বাজু বাজু হৈছে এতিয়া সকলোৰে মুখে মুখে ৰাম নাম শুনা গৈছে জয় শ্ৰীৰাম ধ্বনি আপুনি নিজেও দিছে দি আছো দিয়ে আছো ঘূৰি আছো কালিৰ পৰা ৰাতি দিন ঘূৰিয়ে আছো ভাল লাগিছে বহুত ভাল লাগিছে এয়া এটা এৰা পৰিৱেশ এটা আপ আপ বতাঙ্গে থোড়া সা हाँ मैं बिहार बेगूसराय से आया हूँ बेगूसराय से हाँ जी हाँ जी और यहाँ पे एक्चुअली हम लोग आए हैं राम भगवान के प्राण प्रतिष्ठा में और यहाँ पे मैं आपको बता दूँ कि ये देवराहा बाबा ट्रस्ट की तरफ से 13 लाख लड्डुओं का भोग लगाया जा रहा है जिसके सेवा में यहाँ पे हम आए हुए हैं 13 लाख लड्डुओं का भोग छोटी छावनी में जो नित्य गोपाल दास जी का छावनी है वहाँ पे सारी व्यवस्थाएं पिछले 15 दिनों से हो रही है और जो डिग्निटी कहलाएंगे उनको भी करीब 11,000 वो भोग का लड्डू भेजा गया है अलग अलग पैकेट बना के हम देवराहा हंस बाबा न्यास है विंध्याचल में जिस भगवान ने जिस संत ने आज से 33 साल पहले अपने मुखारबिंद से विश्व हिंदू परिषद के अध्यक्ष अशोक सिंघल जी को उस समय कहा था हम उसी सेवा में हैं आज समझिए कि पूरी ब्रह्मांड पूरी धरती की खुशियां अयोध्या में आई हुई है और सनातनियों का पूरे विश्व के लोगों का जो सपना था आज ये पूरा हो रहा है हम लोग कृतार्थ हैं और हम लोग अपने आप को सौभाग्यशाली समझ रहे हैं ये जन्म जन्मांतर तक हमारे आने वाले पीढ़ी याद करेंगे कि हमारे पूर्वज हमारे पापा हमारे दादाजी इस कार्यक्रम में शामिल हुए थे সময় বিৰতিৰ হৈছে গতিকে আমি আপোনাৰ ওচৰলৈ পুনৰ এবাৰ যাম আৰু সেই সুন্দৰ পৰিৱেশ দেখুৱাম তেওঁলোকে গদগদ হৈ পৰিছে প্ৰকৃততে ভক্তিত গদগদ হৈ পৰিছে প্ৰত্যেকগৰাকী লোকে যেতিয়াই ভাষ্য দিছে তেওঁলোকে জয় শ্ৰীৰাম ধ্বনি অন্তৰৰ পৰা দিছে গীতাশ্ৰী লাইনত থাকিব পুনৰ যাম আপোনাৰ ওচৰলৈ কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতি